জীৱনৰ বাটতে জোনাকী হৈ জিলিকে সপোন আহিব ঘূৰি বুকুৰ অস্ত আকাশৰ জোন অস্ত আকাশৰ জোন HICKEPERRYN অনিচ্ছা সত্ত্বেও সেইখন ঘৰৰ লগত সম্পৰ্ক কৰিছো কেৱল নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে স্বাৰ্থ সিদ্ধি হৈ যাবলৈ দিয়া তাৰ পিছত দেখিব আৰোহীক কেনেকৈ মই আকাশৰ জীৱনৰ পৰা গাখীৰৰ পৰা মাখি দলিয়াই দিওঁ তাই গমেই নাপাব দেখিছা দুৰে মৰম তোমাৰ ভন্টি কিন্তু লাকি দে আকাশক পাইছে হয় বলো ডিস্টার্ব নকৰো বলা আস্থা বা মই আহিছো ৰবা আস্থা লাজেই লাগিছে বায়ে কি বা ভাবিলে ভবাই নাছিলো এনেকৈ যে এদিন তোৰ ঘৰলৈ মিতিৰ হৈ আহিম মই কেতিয়াও ভবাই নাছিলো বহুত কথা নভবাকৈ হয় বৰ সুখ পাইছো বুইছ সঁচাকৈ বৰ সুখ পাইছো মোৰ ভাগিনজনীৰ যে এনেকুৱা এখন ঘৰৰ বোৱাৰী হোৱাৰ সৌভাগ্য হৈছে সৰুৰে পৰাই তাই বৰ মানসিকভাৱে কষ্ট পাইছে ভগৱানে যেন তাইৰ ভাগ্যখন সুখেৰে উপচাই দিয়ে ঠিকেই সকলো ভাগ্যৰে খেল কি ঠিক আৰোহীৰ ভাগ্যৰে এইখন ঘৰৰ আন এখন ভাগ্যৰ দুৱাৰ খোল খায় হেৰি আমাৰ আকাশক দেখা নাই যে আকাশ ক'ত খুৰা আহিলে এই আহিলো হে ভাল আপোনাৰ ভাল ভাল হেৰা শুনা এতিয়াৰ পৰা তুমি মোক খুৰা নহয় মামা বুলি মাতিবা মামা এটাই ভাগিন জোৱাই পাইছো মামা বুলি মাতিলে ভাল লাগিব দিয়াচোন হ'ব মামাই কম আৰু হেৰি নহয় এই আৰোহী আৰু মেঘনা ক'ত আছে বৌ আহিলে মেঘনা আহাচোন আহা এই মোনাটো ভিতৰলৈ লৈ যোৱাচোন মানে লক্ষীয়ে তোমালোকলৈ লাৰু পিঠা আৰু বহুত কিবা কিবি বনাই পঠাইছে তোমালোকে খাই বৰ ভাল পাবা লৈ যোৱা আহা লাৰু পিঠা এতিয়া এইবোৰ কোনে খাব আমি সকলো সময়তে এইবোৰ নাখাওঁ আৰু খায়ো ভাল নাপাওঁ নহয় মানে মামা হা মোনাখন মোক দিয়ক মই খাম থ্যাংক ইউ
মই এনেও দোকানত বনোৱা বস্তুতকৈ ঘৰত বনোৱা বস্তু খাই বেছি ভাল পাওঁ কাৰণ ইয়াত বহুত মৰমো থাকেতো আৰু বৌ দোকানতকৈ বহুত হাইজিনিকো হয় বোৱাৰী মাৰক মাতি দিয়াচোন ঈশ্বৰহঁত যে আহিছে তেওঁ চাগে গমেই নাপায় অঁ মাতি আছোঁ বৌ 1 মিনিট এইখিনি লোৱা আৰু ভালকৈ যত্নকৈ থবা অ'কে চিয়'ৰ বাই দ্য ৱে তুমি ইমান চিন্তা কৰিব নালাগে আৰোহী তোমাৰ ৱাইফ যেতিয়া তুমি যেতিয়াই মন যায় তেতিয়াই এইবোৰ খাবলৈ পাবা আৰোহীয়ে তোমাক বনাই দিব নহয়নে নহয় বা তই বুজি পোৱা নাই আকাশে মোক একো বেয়াকৈ কোৱা নাই কিন্তু কিন্তু কি পতি পত্নীৰ মাজত থাকিবলগীয়া সম্পৰ্ক আমাৰ মাজত নাই তেওঁ মোৰ পৰা আঁতৰি থাকে বা মই বুজি পোৱা নাই মোৰ ক'ত কি ভুল হৈ গ'ল আৰোহী তোৰ একো ভুল হোৱা নাই একো ভুলেই কৰা নাই তই কিন্তু কেতিয়াবা কেতিয়াবা সম্পৰ্ক এটা গাঢ় হোৱাত অলপ সময় লাগে বুজো কিন্তু আকাশৰ চকুত মই মোৰ বাবে আগতে থকা মৰম এতিয়া বিচাৰি পোৱা নাই তেওঁ যেন মোক আওকাণ কৰিব বিচাৰিছে বা কিবা কথাত বিয়াৰ দিনা সেই মানুহজন মোৰ দেউতা বুলি গম পোৱাৰ পিছত আকাশে বাৰু লাজ পাইছে নেকি আকাশ আহা তোমাক দেখাই নাই বা তোমালোকে কথা পাতা মই পাকঘৰলৈ যাওঁ কি শুনিছো মই এইবোৰ কি শুনিলা তুমি হেনো আৰোহীক এতিয়াও পত্নী হিচাপে গ্ৰহণ কৰিব পৰা নাই কিয় কৰি আছা এনেকুৱা আকাশ বায়ে গাখীৰ খাব নে চৰবত খাব সুধিবলৈকে পাহৰিলোঁ তুমি সঁচাকৈ নাজানা আস্থা নাজানো খঙত থকা যেন লাগিছে মোৰতো গৰম হৈ আছে মোৰ গৰম কৰিব নালাগে খং নামেই চণ্ডাল খঙত মানুহে যিকোনো কাম কৰিবলৈ নিজৰ চিন্তা শক্তি হেৰুৱাই পেলায় তুমি সঁচাকৈ নাজানা মই এনেকুৱা কিয় কৰিছোঁ কাৰ কাৰণে কৰিছোঁ তুমি সঁচাকৈ নাজানা মই এনেকুৱা কিয় কৰিছোঁ কাৰ কাৰণে কৰিছোঁ আকাশে এইবোৰ
কাক ইমপ্ৰেছ কৰিবলৈ কৰিছে সেইটো আৰোহীক ভাল নাপায় মানুহৰ আগত মোক লাজ দিয়ে মোক মেঘনাক কি হ'ল খঙত থকা যেন লাগিছে মোৰটো গৰম হৈ আছে মোৰ গৰম কৰিব নালাগে খং নামেই চণ্ডাল খঙত মানুহে যিকোনো কাম কৰিবলৈ নিজৰ চিন্তা শক্তি হেৰুৱাই পেলায় আৰু তুমিতো এইখিনি সময়ত আৰু বেছি ঠাণ্ডা মগজেৰে কাম কৰিব লাগিব তেতিয়াহে তুমি শত্ৰুৰ ওপৰত জয় লাভ কৰিব পাৰিবা ঠিকেই কৈছে আপুনি মই এতিয়া যি কৰিম সকলোৱে ভয় কৰিব লাগিব খুৰী অলপ আগতে মই আকাশ আৰু আৰোহীৰ যিটো দৃশ্য দেখি আহিছোঁ মোৰতো টেনশ্যনে হৈ গৈছে মানে এটা ৰাতিৰ ভিতৰতে দুয়োটাৰে মাজত সকলো ঠিক হৈ গ'লনে হ'বই নোৱাৰে নহয় খুৰী আকাশ আৰু আৰোহীৰ যি ৰোমেঞ্চ দেখি আহিছোঁ নিশ্চয় আৰোহীয়ে আকাশৰ ওপৰত যাদু কৰিছে তাৰ মিঠা কথাই আকাশক এট্ৰেক্ট কৰিছে তুমি এই যাদু আঁতৰাব লাগিব দৰকাৰ হ'লে মই তোমাক সহায় কৰিম আৰোহীৰ যাদুতকৈও শক্তিশালী যাদুৰ ব্যৱহাৰ কৰিম মানে ক'লা যাদু মই কালিৰাম সাধকক কৈ সিহঁত দুয়োটাকে এৰুৱাত তোমাক সহায় কৰিম কাৰণ ঘৰখনৰ আটাইতকৈ আপোন মোৰ বাবে তুমি ক'লা যাদু নাই মই সেইবোৰ বিশ্বাস নকৰোঁ আৰু ব্যৱহাৰো নকৰোঁ মই যি কৰিম এই মগজুৰে কৰিম ঠিক আছে বাৰু হ'ব তথাপিও যদি কেতিয়াবা দৰকাৰ পৰে মোক জনাবা অ'কে চিয়'ৰ আহোঁ কাৰণ পাহৰাততো তুমি বহুত ভাল হয়নে কিন্তু কি জানা মোৰতো দায়িত্ব বনে তোমাক মনত পেলাই দিবলৈ চ' লেট মি ৰিমাইণ্ড ইউ মোক শপত দি তোমাৰ ভণ্টিক বিয়া পাতিবলৈ বাধ্য কৰাইছিলা তুমি কিন্তু মোৰ মনৰ পৰা তোমাৰ প্ৰতি থকা মৰম তুমি মুচি পেলাব নোৱাৰা আন কোনেও নোৱাৰে মই তোমাক ভাল পাইছিলোঁ ভাল পাওঁ আৰু সদায় ভাল পাই থাকিম নাজানিব পাৰা একচুৱেলি পাহৰিও যাব পাৰা কাৰণ পাহৰাততো তুমি বহুত ভাল হয়নে কিন্তু কি জানা মোৰতো দায়িত্ব বনে তোমাক মনত পেলাই দিবলৈ চ'
So let me remind you. মোক শপত দি তোমাৰ ভণ্টিক বিয়া পাতিবলৈ বাধ্য কৰাইছিলা তুমি। কিন্তু মোৰ মনৰ পৰা তোমাৰ প্ৰতি থকা মৰম তুমি মুছি পেলাব নোৱাৰা, আন কোনেও নোৱাৰে। মই তোমাক ভাল পাইছিলো, ভাল পাওঁ আৰু সদায় ভাল পাই থাকিম। আৰু কি জানা, তোমাৰ আৰু মোৰ মাজত এটাইতকৈ ডাঙৰ পাৰ্থক্য এইটো যে তুমি তোমাৰ ভণ্টিৰ কাৰণে মোৰ প্ৰেমৰ বিসৰ্জন দিব পাৰা, কিন্তু মই নোৱাৰো। আকাশ, অবুজ নহবা। তুমি আকাশ, অগ্নিক সাক্ষী কৰি তুমি আৰোহীক বিয়া পাতি আনিছা। এতিয়া তাইৰ লগত অন্যায় নকৰিবা। আৰু মই তোমাৰ অতীত, কিন্তু আৰোহী তোমাৰ বৰ্তমান, তোমাৰ ভৱিষ্যত সকলো। গতিকে তাইক তোমাৰ মৰমৰ পৰা দূৰত নাৰাখিবা। মই এইবোৰ কি শুনিছোঁ? আকাশে মোক অন্তৰেৰে গ্ৰহণ কৰা নাই, তেওঁ অন্তৰেৰে বাকে ভাল পায়। মোক এটা সপোন বুলি পাহৰি যোৱা আকাশ। প্লিজ আৰোহীক আঁকোৱালি লোৱা। প্ৰেম জানো তেনেকুৱা হয় আস্থা? প্ৰেম কেনেকুৱা হয় সেইটোতো ময়ো নাজানো, কিন্তু ইমানখিনি জানো যিহেতু মোৰ মন হয়, কোনো কম্পিউটাৰ নহয় য'ত যি মন গ'ল এণ্ট্ৰি কৰি দিলা আৰু যেতিয়া মন গ'ল ডিলিট কৰি দিলা। কি হ'ল, কিয় হ'ল, কেনেকে হ'ল তুমিতো সকলো জানা। তাৰ পিছতো মোৰ অৱস্থাটো বুজিবলৈ তুমি এবাৰো চেষ্টা নকৰিলা আস্থা। মোৰ মাত্ৰ এটা ভুলৰ কাৰণে তুমি মোক ইমান ডাঙৰ শাস্তি দিলা, যিটো শাস্তি চাগে আজি মোৰ লগতে তোমাৰ ভণ্টিও ভুগি আছে। আকাশ, প্লিজ তেনেকুৱা নকৰিবা। আৰু সিয়ে যদি গম পায় তাই বহুত দুখ পাব। ইয়া আৰোহী আৰোহী আৰোহী